ইয়াত যিজন কামিছে তেওঁৰ নামটো কি? দীপুদৰা। কেতিয়া কেনেকে আনে? ৰাতি প্ৰায় 11:30 বজাত তেওঁ ঘৰত গৈ ঘৰ পৰা আনিছে। কোনে? পুলিচ প্ৰশাসন গৈ পিনি শিৱসাগৰ সদৰ থানা প্ৰশাসন গৈ। আপোনাৰ লগতে? ময়ো আছিলোঁ লগতে, শুই তাৰ ময়ো লগতে আহিছোঁ তেওঁৰ লগতে 11:30 বজাত। তেওঁ কি কাম কৰে? তেওঁ আপোনাৰ গুৱাহাটী এইবোৰ কিবা গাড়ী চলাই, তাৰমানে আপোনাৰ পৰ্যটকৰ গাড়ী চলাই, টুৰিজিম। হয়, এই মাজুলী হেৰি কি বুলি কয় ইমানটো মই নাজানো বাৰু তেওঁ। বাকী তেওঁ কেনে কিবা আলোচনাৰ লগত জড়িতটো নহয় আজিলৈকে? মই তেওঁৰ বিষয়ে এইটো সেইবোৰ বিষয়ে তেওঁ আলোচনাও নকৰে আজিলৈকে। তেওঁ এইবোৰ কোনো হেৰিয়ে নাই, কোনো হেৰিয়ে নাই তাৰ আলফা লগত। এই যিজন এনকাউণ্টাৰ কৰিছিলে যোৱা কালি পৰহি যোৱা ৰাতি তেওঁ ফোন লিষ্টত তেওঁ ফোন আছে বুলি, তেওঁৰ লগত ঘনিষ্ঠতা বুলি সন্দেহ কৰি পিনি সোধপোছৰ বাবে আনিছে। এতিয়া পৰিয়ালৰ মাজত থাকে হাহাকাৰ? হাহাকাৰ। এতিয়া এটা ল'ৰা আছে, ল'ৰাটো বাপেকক নহ'লে তাৰমানে নিচেকে থাকিবই নোৱাৰে। এতিয়া কানি আছে, আহি আছে তেওঁলোকো, মই কালি ধৰি লওক লগতে আহিছোঁ।